এতে বাপাই সমস্ত এই ভাগবত ধর্ম দীপালু গুরুজন শঙ্করদেবে এই ভাগবত ধর্ম বলে কলে মানে ভাবনার ধর্ম ভাই ভাবুক গাই জ্ঞান অবৈ বৈষ্ণব তৈ তত্ত্ব ভাবিরে বৈষ্ণবতেই বিষ্ণু জ্ঞান করা তত্ত্বটোই হল ভাগবত ভাগবত ধর্ম করিব গলে অন্য ধর্ম দিগদারি নাই পৃথিবীত বেলেগ বেলেগ ধর্ম করিব পারি দেব দেবতার এই ধর্মটোর অকমান মানে নিয়ম কিছুমান থই দিছে তেজ দুর্জন শঙ্খর্কম অবদান এত ধর্মক আহিবলৈ গেলে দুর্জনক পরিত্যাগ করা দুর্জন মানে মই চকু দি বেয়া চাওঁ কাণে দি বেয়া শুনো জিভাই দি বেয়া কথা কওঁ আনক হিংসা কৰোঁ সিটোক বেয়া পাওঁ এইবিলাক বাদ দিয়া কাৰণ দুই দিনৰ কাৰণে সংসাৰত কাকো বেয়া পাবৰ কাৰণে তোমাক পঠিওৱাতে নাই তুমি হিংসা শূন্য হোৱা মোহ শূন্য হোৱা বিষয় শূন্য হোৱা বাসনা শূন্য হোৱা লিপ্সা শূন্য হোৱা যদি এই ধৰ্মলৈ আহিব তেজ দুর্জন শঙ্খর্গম চোর ডকাইত বেয়া কথা কোয়া মদাহী জুয়ারি তুমি বাদ দিয়া কিন্তু বাদ দিলেই তুমি মোর রাস্তাটো খোঁজে দিব পারিবা আগুয়াব নোৱাৰিবা কেতিয়াবা আগুয়াব পারিবা ভজ সাধু সমাগম তুমি সাধুর লগত লগ লাগব লাগবে বেয়া বাদ দিয়ে আহিলা সাধুর লগত লগ লাগ মহাপুরুষ মাধবদেবে কলে সাধু সঙ্গ অনুসরা শ্রবণ কীর্তন করা পরিহরা পাখণ্ড আচার বেয়াবিলাক বাদ দি পেলে সাধুর সঙ্গত আহ মই সাধুর সঙ্গত আহিলে বদুয়া কটারিখনে হানত মই সদায় ঘৌনিয়া খাওঁতে খাওঁতে ধান উঠছি বেলেগেও কয় ই এখান কাটারি মামল লাগি পড়ি আছিল চাও একদিন ঘঁহিয়াওঁতে ঘঁহিয়াওঁতে গাটা ধারে উঠছি চিকচিকিয়া হৈছে ভগবন্তই কৈছে বোলে চিকচিকীয়া হলেও কিন্তু তুমি মোক নাপাবা মোক পাবলৈ হলে স্মৰণ নিত্য অনিত্যম অনবৰত মোৰেই স্মৰণ কৰিবা মোক বাদে বেলেগৰ স্মৰণ নকৰিবা তাকে আমাক কলে অন্য দেৱী দেৱ নকৰিবা সেই প্ৰসাদ নাহাইবা তাৰ গৃহ নকষিবা মূৰ্তিক নচাইবা ভক্তি হৈ ব্যভিচাৰ তাৰমানে অব্যভিচাৰী ভকতি তুমি কৰিব এতিয়া কথা হল এই যিটো ধর্ম আমাক ভাগবত ধর্মটো দিলে এই ভাগবত ধর্ম মই জানিব লাগিলে আমি জানিব লাগিলে এইটোতো দেৱভাষাত আছিল ৰজা চুহুংমুঙে আইন কৰি থৈ দিছিল যে শাস্ত্ৰ চুলে হাত কাটি দিম শুনিলে কাণত গৰম হলা দিম ঈশ্বৰৰ নাম ল'লে জিভা কাটি দিম তেনে এটা সময়ত কৃপালু গুৰু শংকৰদেৱে ৰজাৰ আইনৰ উলংঘন কৰি অকলেই কিন্তু যুঁজ দিছিল কাপ আৰু মৈলামেৰে অহৰণি বিচাৰি বেদ বিচাৰি হৰিনাম কৰত বেকত কৃপালু গুৰুজনাই শ্ৰীমন্ত শংকৰে পাৰ ভাঙি দিলে বহে ব্ৰহ্মাণ্ড কবে ব্ৰহ্মাণ্ড ভেদি যাব পৰাকৈ তেওঁ মাতৃভাষাৰে এইখন মাত দি এতিয়া আমি এই ধৰ্মৰ মাজলৈ এই ভাগৱত ধৰ্মৰ মাজলৈ বা নাম ধৰ্মৰ মাজলৈ বা একৰণ ধৰ্মৰ মাজলৈ আহিবলৈ হ'লে প্ৰথমতে মই এজন বন্ধু ল'ব লাগিব মহাপুৰুষ মাধৱদেৱে ক'লে মই পোৱা নাই যে হৰি ভক্তি দান দিয়া জগতক তাৰিলা সংসাৰ সিন্ধু হেনয় কৃপালু শংকৰ বিনাই নাহি নাহি আন বন্ধু কৃপালু গুৰুজনক যদি বন্ধু বুলি ল'ব পাৰা নাই তেতিয়াহ'লে গুৰু লোৱাটো অসমৰ মানুহে এটা খেতি কৰিলে দ্বিতীয়টো আৰু বেলেগ ঠাইৰ পৰা আহি বাংলাদেশ বা ক'বাৰ পৰা আহি তাহাঁতে যি পিঠি চামৰা ফাটে ফেলে যি দুটা খেতি কৰে সিহঁতে পটালে সিহঁতক খেদিব লাগিব ইমান সিহঁতে কৰি খায় তহঁতে কৰিব নাখা আমি জিকা ভোল বেঙেনা একো নকৰোঁ আছে যদিও আমাৰ কথা হ'ল নহয় বৰ কষ্ট দেহা মাৰা মই চাকৰি কৰোঁ নহয় চাকৰি কৰিলেতো ৰবিবাৰ পোৱা এঘণ্টাটো পোৱা ৰাতিপুৱা তুমি চাৰিটা বজাততো উঠা
তেতিয়ালে আমি এলেহুৱা এলেহুৱা হলে মই এলেহুৱা হলে মোৰ সন্তানটো এলেহুৱা হ'ব সেইকাৰণে সিহঁতক ক'ব লাগিব যে লৰালিতে হোৱা হে মগন শ্ৰৱণ কীৰ্তন দিকদৰ্শন গোৰ মাৰি এলা হোক ঠেকে চাকুৱাই সমুখলে দিবা খোজ যাবা আগুৱাই যা তে আগুৱাই যাবৰ কাৰণে আমাকো ভাগৱত ধৰ্মত ক'লে চৰৈৱতী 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 তুমি গৈ থাকা গৈ থাকা গৈ থাকা তুমিয়ে অমৃতৰ সন্তান অমৃতস্য পুত্ৰ কিন্তু আমাৰ মন মায়াই আৱৰি ধৰে মন দুৰাচাৰ মনেই দেহটো চলায় গতিকে মায়া কেনেকুৱা বস্তু অবস্তুক দেখা হয় বস্তুক আৱৰি সেইটো মোহৰ মায়া জানা নিষ্ঠ কৰি ধৰি ল দেহটো অবস্তু ই সদায় যায়ে আছে শিশু আছিল কৈশোৰ হ'লোঁ বাল্য হ'লোঁ যৌৱন হ'লোঁ দেহলৈ বাধ্য হ'লেও দেহাটোক লৈ দহঘৰ মানে আইনা চাওঁ মোৰতো এনেকে চুচিলি ঠগ নহ'লি তই যদি ক'লে এতিয়া এনেকে ভাজ দি তেতিয়া তোক ঠগ শিকব এইটোহে চলা পিন্ধিলি তই স্থিৰ কৰাটো নিপিন্ধা কিয় বাহিৰে এমাই ফিটফিটীয়া বছৰা ভিতৰ দেখ তেতিয়াহ'লে আমি ভিতৰ পৰিষ্কাৰ কৰিব কাৰণ কৃপালুগুৰু শংকৰদেৱে ক'লে বাহিৰে ভিতৰে হুৱে কাঞ্য়া বাহিৰৰ কায়াটো তুমি শুদ্ধ কৰিলেই নহয় ভিতৰৰ কায়াটো তুমি শুদ্ধ কৰা মোৰ কথা নহয় কৃপালুগুৰু শংকৰদেৱে ক'লে বাহিৰে ভিতৰে হুৱে কাঞ্য়া তেতিয়াহ'লে মনক মই লেকাম লগাব লাগিব কাৰণ মন এটা ঘোঁৰাৰ দৰে ই নাযায় কৰ নকৰি যাকে দেখে তাকে লাগিলা বিল্ডিংটো দেখিলে নাই বিল্ডিং মোকলে লাগিলে চুৰে কৰিলে মনৰ কথা একো নহয় যা পাৰি কাইও দেখা নাই নহয় তাৰমানে নাই বুলি ভাবে এই যে মন মায়াই ধৰিলো আৰু তেতিয়াই ভ্ৰম হৈ গ'ল মই চৰ্য বৃত্তি কৰিলো এই ভ্ৰমৰ কাৰণে জীৱৰ সংসাৰত বাৰে বাৰে আহি এই সংসাৰত কোনো ভকতে হয়তো তেওঁ কৈ দিলে যে ইমান সময়ত আহিব দিছিলোঁ আজি এই নামঘৰটোক লৈ মই ক'লোঁ যদি আপোনালোকে যে এই 7টা বজাত বাকী নামঘৰীয়া সেই কামখিনি নামঘৰীয়াৰ কিন্তু ঘৰত মানুহ আহিলে সৰুৰে কটো গতিকে তেওঁ কৈ দিলে যে যাওঁ ৰ মই গতিকে মানুহবিলাক আহি পেলাই ৰখি আছে নামঘৰীয়া অহা নাই সেই গুৱাপাণখিনি কাটিব লাগিছিল কল কুঁহিয়াৰখিনি কাটিব লাগিছিল নামঘৰীয়া অহা নাই নেকি বাৰে বাৰে কিন্তু তাতে গৈ আছে তুমি নামঘৰীয়া হয় নানো নিজক এবাৰ নিজে সোধা মই নামঘৰীয়া হয় না মইতো সদায় ঈশ্বৰৰ নাম লওঁ মই নাম ধৰিয়া নহয় ধৰা পৰি গ'লোঁ মই যিমান প্ৰাথমিক আছে প্ৰত্যেকতে চাওক আৰু যদি কাৰোবাৰ মানে বাৰদিনীয়া শ্ৰাদ্ধ আছে বা কাৰোবাৰ নাম সেৱা আছে তাতে মানুহবিলাক সভাপতিও আহিছে সম্পাদকো আহিছে প্ৰত্যেক আছে ইহঁত নামঘৰীয়া দুটা কিয় আহি পোৱা নাই ইহঁত বৰ দেৰি কৰে দে কিয় তুমি সভাপতি হ'লে তুমি নাপায় নেকি এতিয়া আহি পেলাই আইক ক'বলৈ হয় কটাৰীখন দিয় এই বাপসকলৰ দেৰি হৈছে আমি অলপ আগুৱাই থাকোঁ কাটি থাকোঁ কাৰণ তুমি ধন্য হোৱা মই কটা কলটো থাক ইয়াতে শৰাইত উঠিব মই কটা কুঁহিয়াৰ ডাল শৰাইত উঠিব মই ইমান সৌভাগ্যৱান কোনোদিনেই মই কাটিব নাপাওঁ মই এই সুবিধাটো পালোঁ তেতিয়াহ'লে তোমাৰ জাগৰণ হোৱা নাই কৃপালুগুৰু শংকৰদেৱে সেইকাৰণে আমাক দিলে জাগৰণৰ গীত যে তুমি তোমাক জাগৰণ দিয়া তুমি এই অমৃতৰ সন্তান অমৃতৰ পৰা আহি তুমি নামামৃত লোৱাৰ গণ্ডগোল লাগি আছে সেইকাৰণে তুমি জাগৰণ হ'লেহে তোমাৰ চলন হ'ব চলিব পাৰিবা সংসাৰত তেতিয়াহে খেলন হ'ব খেলিব পাৰিবা কৃপালু গুৰুজনাই এই কৃষ্ণৰ লীলামালা খেলাহে দিছে আমাক যে খেলা তুমি কাৰণ জীৱন বৰ দুদিনীয়া আজি আহিছোঁ কাইলৈ যাম ইয়াতো এইকাৰণে কৈছে আ তৈল মালৈ খলা বনি সং